অসমৰ পৰ্যটনৰ তালিকাত অন্তৰ্ভুক্ত হ'ব ধৰ্মপুৰৰ শিলগোহাঁনী থান। সোমবাৰে এই কথা ঘোষণা কৰে ৰাজ্যৰ উদ্যোগ তথা বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। গৃহ সমষ্টি ধৰ্মপুৰৰ অন্তৰ্গত শিলগোহাঁনী থানত উপস্থিত হৈ ইতিহাস প্ৰসিদ্ধ থানখন ৰাজ্য চৰকাৰৰ অসম দৰ্পণ আঁচনিত অন্তৰ্ভুক্ত হোৱা বুলি দুহাৰি সমষ্টিটোৰ অন্তৰ্গত কঠালবাৰী গাঁৱক আদৰ্শ গাঁও হিচাপে ঘোষণা কৰা বুলি জনাই গাঁওখনৰ উন্নয়নৰ বাবে 2 কোটি টকাও ঘোষণা কৰে। অসম পৰ্যটনৰ তালিকাত সোমাব শিলগোহাঁনী থান। ভাল খবৰ, নলবাৰীবাসী ৰাইজৰ বাবে অসমৰ পৰ্যটনৰ তালিকাত অন্তৰ্ভুক্ত হ'ব এতিয়া ধৰ্মপুৰৰ শিলগোহাঁনী থান। সোমবাৰে এই ঘোষণা কৰে ৰাজ্যৰ উদ্যোগ তথা বাণিজ্য মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। গৃহ সমষ্টি ধৰ্মপুৰৰ অন্তৰ্গত শিলগোহাঁনী থানত উপস্থিত হৈ ইতিহাস প্ৰসিদ্ধ থানখন ৰাজ্য চৰকাৰৰ অসম দৰ্পণ আঁচনিত অন্তৰ্ভুক্ত হোৱা বুলি দোহাৰি সমষ্টিটোৰ অন্তৰ্গত কঠালবাৰী গাঁৱক আদৰ্শ গাঁও হিচাপে ঘোষণা কৰা বুলি জনাই গাঁওখনৰ উন্নয়নৰ বাবে 2 কোটি টকাও ঘোষণা কৰে। এইখন এইবাৰ অসম দৰ্পণত শিলগোহাঁনী থান এইবাৰ অন্তৰ্ভুক্ত হৈছে। গতিকে অসমত টুৰিষ্ট মেপত এইবাৰ শিলগোহাঁনী থানো থাকিব আৰু এই শিলগোহাঁনী থান মন্দিৰৰ উন্নয়ন আৰু প্ৰাংগণৰ উন্নয়নৰ কাৰণে টুৰিষ্ট স্পট হিচাপে ইতিমধ্যে প্ৰথম কিস্তি হিচাপে 10 লাখ টকা মন্দিৰে পাব আৰু 50 লাখ টকা টোটেল সৰ্বমুঠ পাব আৰু ওচৰৰ যিমান ৰাস্তা আছে ৰাস্তাবিলাকো যাতে টুৰিষ্টসকল আহিবৰ কাৰণে সুবিধা হয় তাৰ কাৰণে এই ব্যৱস্থা থাকিব। গতিকে আজি বহুত ভাল লাগিল, ৰাইজৰ মাজত আহি সভা শেষ হৈছে যোৱাকালি, কিন্তু আজি হোম আছিল। গতিকে মাৰ চৰণত আচলতে সেৱা কৰিবহে আহিছিলোঁ আৰু মাৰ চৰণত সেৱা কৰিলোঁ। মায়ে সকলোৰে মংগল কৰক।